উদ্বেগ কমাওক আৰু মনটোক শান্ত কৰক। আপুনি যদি মনটোক শান্ত কৰিব বিচাৰে আৰু লগতে উদ্বেগো কমাব বিচাৰে তেতিয়াহলে এই কামকেইটাই আপোনাক সহায় কৰিব। কেইটামান মাইণ্ডফুলনেছ এক্সাৰচাইজ আপুনি কৰিব পাৰে যিবোৰে আপোনাক সদায় সহায় কৰি থাকিব। উদ্বেগ কমাবৰ বাবে বা মনটো ভাল লগাবৰ বাবে আপুনি যিকোনো সময়তে এই এক্সাৰচাইজকেইটা কৰিব পাৰে। গভীৰভাৱে উশাহ লওক, ই মাইণ্ডফুল মেডিটেশ্যনৰ এক অংশ। এয়া কৰিবলৈ আপুনি নিজৰ উশাহ নিশাহত ফ'কাছ কৰিব লাগে। নাকেৰে দীঘল উশাহ লওক, এক বা দুই মুহূৰ্তৰ বাবে ইয়াক ধৰি ৰাখক আৰু মুখেৰে নিশাহ এৰি দিয়ক। এনে কৰিলে ই আপোনাৰ অশান্ত বা বেয়া লাগি থকা মনটোক শান্ত কৰিব আৰু বেয়া লগা ভাৱ নোহোৱা কৰিব। 5 মিনিটমানৰ বাবে এয়া কৰক, মনে মনে অলপ সময় বহি থাকক। নিজৰ কামৰ বাবে বা পৰিয়ালৰ বাবে আমি নানা ধৰণৰ চাপৰ মুখামুখি হওঁ। কেতিয়াবা আৰ্থিক সমস্যা বা অসুস্থতাৰ বাবেও আমি নানা ধৰণৰ চাপত পৰোঁ বা আমাৰ ষ্ট্ৰেছ হয়। আৰু এইবোৰ শেষ হৈ নাযায়, এনে কথাবোৰ আমাৰ কৰ্মক্ষেত্ৰ বা ঘৰত সদায় থাকিবই। এনেধৰণৰ ষ্ট্ৰেছৰ মুখামুখি হোৱাটো সহজ হৈ পৰিব যদি আপুনি এই এক্সাৰচাইজটো কৰে। দিনটোত 5-10 মিনিট সময় হাতত লৈ নীৰৱে বহি থাকক, একো নকৰিব আৰু একো চিন্তাও নকৰাকৈ থাকিবলৈ চাব। ই এক ডাঙৰ পাৰ্থক্য আনিব। মাত্ৰ এনে ঠাইটো এটুকুৰা বাছি লওক যাতে কোনেও আপোনাক তাত অশান্তি দিব নোৱাৰে আৰু গোপনীয়তা থাকে। ঠাইটুকুৰা নিস্তব্ধ ঠাই হ'ব লাগে। যদি তাত প্ৰাকৃতিকভাৱে পোহৰ পৰে সেয়া বেছি ভাল। চাৰিওফালৰ পৰিৱেশ মন কৰক। মাইণ্ডফুলনেছৰ এই অনুশীলনত আমি আমাৰ চাৰিওফালৰ পৰিৱেশত মন কৰিবলৈ বা পৰ্যবেক্ষণ কৰিবলৈ চেষ্টা কৰিম। আপুনি মন কৰিলে দেখিব যে দিনটোৰ বেছিভাগ সময় কেৱল পাৰ হৈ যায় আৰু আমি গমেই নাপাওঁ সময়বোৰ কেনেদৰে পাৰ হয়। কিন্তু এনে সৰু সৰু সময়বোৰৰ দ্বাৰাই আমাৰ জীৱনটো গঠিত। অফিচ বা ঘৰ দুয়ো ঠাইতে য'ত আমি আমাৰ জীৱনৰ ইমানখিনি সময় কটাওঁ, আমি নিজৰ চাৰিওফালৰ পৰিৱেশৰ কথা ভালদৰে গমেই নাপাওঁ। ক'ত কি আছে, কোনটো বস্তু কেনে, দেখাত কেনে, তাৰ ৰং কেনে, কেনেকৈ থোৱা আছে আদি নানা ধৰণৰ কথা আমি মনে নকৰোঁ, গমেই নাপাওঁ। যেতিয়াই বিৰতি ল'বলৈ অলপ সময় পায় তেতিয়াই চাৰিওফালে কি আছে তাক নিৰীক্ষণ কৰক। কেৱল চকুৰে চোৱাৰ লগতে কাণেৰে শুনক আৰু পাৰিলে স্পৰ্শৰ ক্ষমতাও ব্যৱহাৰ কৰক। তেনেদৰে চাবলগীয়া বহু বস্তু আছে। নিজৰ শৰীৰটো মন কৰক। এই মাইণ্ডফুলনেছ ব্যায়ামটো আপুনি নিজৰ শৰীৰৰ পৰ্যবেক্ষক হ'ব। আপুনি এনেই বহি থাকোঁতে শৰীৰটো মন কৰিব পাৰে বা ষ্ট্ৰেচিং বা যোগাসন কৰি থকা অৱস্থাত শৰীৰটো লক্ষ্য কৰিব পাৰে। বিভিন্ন পেশীবোৰ নানা ধৰণৰ মানসিক চাপ আৰু টেনচনত থাকে আৰু এই কাৰণটোৱে আপোনাৰ উদ্বেগ বৃদ্ধিটো অৰিহণা যোগাব পাৰে। এনেদৰে নিজৰ শৰীৰটোৰ বিষয়ে মন কৰিবলৈ শিকিলে যেতিয়াই ই চাপত পৰিব বা ষ্ট্ৰেছত পৰিব তেতিয়াই আপুনি গম পাব আৰু তেনে চাপ নোহোৱা কৰিবলৈ কিবা নহয় কিবা কৰিব পাৰিব। অলপ হাঁহক। আপুনি যদি হাঁহিব পাৰে তেতিয়াহ'লে ই আপোনাৰ ষ্ট্ৰেছ আৰু উদ্বেগ দুয়োটাকে কমাব পাৰে। হাঁহিলে ই আমাক শিথিল কৰি তোলে। জীৱনৰ অৰ্থহীনতা আৰু ইয়াৰ লগত প্ৰায় অহা মানসিক চাপৰ সৈতে মোকাবিলা কৰাৰ বাবে হাস্যৰস আৰু হাঁহি এটা ডাঙৰ প্ৰতিষেধক হ'ব পাৰে। হাঁহিলে আমাৰ মনটো ভাল লাগে, চাপ লগে লগে কমি যায় আৰু আমি মনত শক্তি পাওঁ। সেইবাবে পাৰিলে দিনত কেইবাৰমান হাঁহিব পাৰিলে আপোনাৰ নিজৰ বাবে বহুত ভাল হ'ব। এইকেইটা কামে আপোনাৰ মানসিক চাপ বা ষ্ট্ৰেছ আৰু উদ্বেগ দুয়োটাকে কমাত সহায় কৰিব আৰু আপোনাৰ মনটো শান্ত কৰি তুলিব।